Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আজিৰ ভিডিঅ'ত শিকিবলৈ পাব আমি ইংৰাজীত কথা পাতোঁতে দৈনিক ব্যৱহাৰ কৰা ইংৰাজী বাক্য। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এটা ৰিকুৱেষ্ট যদি আপুনি এইটো চেনেলত নতুন আহি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি দিব আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় ধন্যবাদ In which school do you study? তুমি কোন স্কুলত অধ্যয়ন কৰা? In which school do you study? তুমি কোন স্কুলত অধ্যয়ন কৰা? He is pouring the water into the glass. তেওঁ গ্লাছত পানী ঢালি আছে. He is pouring the water into the glass. তেওঁ গ্লাছত পানী ঢালি আছে. I'm so hungry. মোৰ বহুত ভোক লাগিছে. I'm so hungry. মোৰ বহুত ভোক লাগিছে. Why you went to the market? তুমি বজাৰত কিয় গৈছিলা? Why you went to the market? তুমি বজাৰত কিয় গৈছিলা? Why will you learn English? তুমি ইংৰাজী কিয় শিকিবা? Why will you learn English? তুমি ইংৰাজী কিয় শিকিবা? Why are you going there? আপুনি তাত কিয় গৈ আছে? Why are you going there? আপুনি তাত কিয় গৈ আছে? Why did you help him? তুমি তেওঁক কিয় সহায় কৰিলা? Why did you help him? তুমি তেওঁক কিয় সহায় কৰিলা? Why should I help him? মই তেওঁক কিয় সহায় কৰিম? Why should I help him? মই তেওঁক কিয় সহায় কৰিম? How many students are absent today? আজি কিমানজন ছাত্ৰ-ছাত্ৰী অনুপস্থিত আছে? How many students are absent today? আজি কিমানজন ছাত্ৰ-ছাত্ৰী অনুপস্থিত আছে? How many people are going there? তাত কিমান মানুহ গৈ আছে? How many people are going there? তাত কিমান মানুহ গৈ আছে? How much water do you drink daily? আপুনি প্ৰতিদিন কিমান পানী খায়? How much water do you drink daily? আপুনি প্ৰতিদিন কিমান পানী খায়? I drink 3 liter water daily. মই প্ৰতিদিন 3 লিটাৰ পানী খাওঁ. I drink 3 liter water daily. মই প্ৰতিদিন 3 লিটাৰ পানী খাওঁ. How many times have you watched this movie? তুমি এই সিনেমাটো কিমান বাৰ চাইছা? How many times have you watched this movie? তুমি এই সিনেমাটো কিমান বাৰ চাইছা? For whom are you making tea? আপুনি কাৰ বাবে চাহ বনাই আছে? For whom are you making tea? আপুনি কাৰ বাবে চাহ বনাই আছে? For whom are you waiting? আপুনি কাৰ বাবে অপেক্ষা কৰি আছে? For whom are you waiting? আপুনি কাৰ বাবে অপেক্ষা কৰি আছে?
With whom are you going to school? তুমি কাৰ লগত স্কুললৈ গৈ আছা? With whom are you going to school? তুমি কাৰ লগত স্কুললৈ গৈ আছা? With whom will you go to college? তুমি কাৰ লগত কলেজত যাবা? With whom will you go to college? তুমি কাৰ লগত কলেজত যাবা? For whom are you cooking? আপুনি কাৰ বাবে ৰান্ধি আছে? For whom are you cooking? আপুনি কাৰ বাবে ৰান্ধি আছে? Which is your favorite color? আপোনাৰ প্ৰিয় ৰং কোনটো? Which is your favorite color? আপোনাৰ প্ৰিয় ৰং কোনটো? How many times do you study in a day? আপুনি দিনত কেইবাৰ পঢ়া শুনা কৰে? How many times do you study in a day? আপুনি দিনত কেইবাৰ পঢ়া শুনা কৰে? How many times do you eat food in a day? আপুনি দিনত কেইবাৰ খাদ্য খায়? How many times do you eat food in a day? আপুনি দিনত কেইবাৰ খাদ্য খায়? How far is your home? তোমাৰ ঘৰ কিমান দূৰ? How far is your home? তোমাৰ ঘৰ কিমান দূৰ? How is your mother? তোমাৰ মাক কেনে আছে? How is your mother? তোমাৰ মাক কেনে আছে? With whom he is sitting? তেওঁ কাৰ লগত বহি আছে? With whom he is sitting? তেওঁ কাৰ লগত বহি আছে? I will have to go. মই যাবই লাগিব. I will have to go. মই যাবই লাগিব.